Good morning, guys. Welcome to our channel. Eti ami pray koribo karone ahisu. Hi. Good morning. এতিয়া আমি মেলা চাব আহিছো চকিডিং ফিল্ডত মোৰ লগতে আপোনালোকো চাই যাওক মেলাত কি কি আছে কি কি নাই সকলোবোৰ দেখুওৱা সম্ভৱ নহয় সেইকাৰণে অলপ অলপকৈ দেখাইছোঁ চাই জনাব কেনেকুৱা লাগে এতিয়া আমি ফিল্ডৰ ফালে আহিছোঁ মেলাৰ পৰা ওলাই আহি এতিয়া আমি চকিডিং ফিল্ডত বহি আছো ফিল্ডত বহি আছি থাকি মেলাৰ পৰা ওলাই আহিলোঁ এতিয়া বজাৰ যাম বজাৰত অলপ কাম আছে এতিয়া ৰুম গৈ আছোঁ বজাৰত অলপ দেৰি হ'ল কালি ভাগৰ লাগিলে ভিডিঅ' কৰা নহ'লে আজি ঘৰ আহিলোঁ নিউ ইয়েৰ বুলি এতিয়া লগৰখিনিৰ লগত পিকনিক খাওঁ বুলি লৈছোঁ এতিয়া আমি নিউ ইয়েৰ পাৰ্টি খাবলৈ গৈ আছো ঠেলাত বস্তু লৈ এপিনে ঠেলিছে নিবলৈও নাজানিছে আমাৰ ডেকা ল'ৰাকেইটাই এতিয়া আমি পথাৰে পথাৰে গৈ আছো হাই হেপী নিউ ইয়েৰ সকলোকে আৰু আমি এতিয়া পিকনিক খাবলৈ গৈ আছো আৰু ইংৰাজী নৱবৰ্ষত সকলোকে শুভেচ্ছা জনাইছোঁ আমি পিকনিক খাওঁতে কি কি কৰোঁ কি কি নকৰোঁ আপোনালোক সকলোকে দেখাই থাকিম আৰু শেষত জনাবলৈ নাপাহৰিব চাই কেনেকুৱা লাগে পথাৰৰ মাজে মাজে গৈ আছোঁ আমি সকলোৰে লগতে আমি ইয়াতে খাম বুলি ভাবিছোঁ আজি পৰিৱেশটো ইমান ধুনীয়া আপোনালোকেও চাওকচোন এবাৰ মই চাউল ধুই আছোঁ ভাত বনাবৰ কাৰণে আৰু লাই শাক আলু ধুই আছে এইফালে এইফালে চৌকা বনাই আছে জুই জ্বলাবৰ কাৰণে আমাৰ বাইদেৱে বনাই আছে
এতিয়া আমি খাব লৈছো সকলোৰে লগতে এটো আজি আমাৰ পাৰ্টি খোৱা গ্ৰুপটো হেপি নিউ ইয়াৰ এতিয়া আমি এনে ৰাস্তাত খোজকাঢ়ি আছো পরিবেশটো ইমান ধুনীয়া আপোনালোকেও আহি চাব এবাৰ বহুত ভাল লাগে অলপ ফূৰ্তিতে নাচি দিলোঁ লগৰকেইজনীৰ লগত নিয়া বুলি নাচিব নাজানে কিন্তু এনেই আৰু আজি ভিডিওটো ইমানতে শেষ কৰিছোঁ যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেতিয়াহে আহিবলগীয়া ন'টিফিকেশ্যনো আপোনালোকে পাই থাকিব আজিলৈ বাই বাই